So thank you so much again. Okolu, the three members, amake anigole, amak mane anise gote kelo kono kono aso. Next gift to moi da sobre gaya sobre gaya da mo puro mane gift gift to moi jibano ramoni hisi. Jee to sobosor murat moi aku bihu guru paisi gote kemo habisu bihu so. Ke gift to amo puro. Yeah.
Hey.
Ah,
क्या बात है दुलियाजान की बहुत बढ़िया दे बहुत धुनिया पड़ी बे बोल तो माँ गिटार बोल तो साइड है तो आया कौन है वो गल्ले को भी खुशी की डांस सुन मुझे कौन स्लाइड कमेंट स्लाइड कम बस इवनिंग সাউতে ফুয়াব প্রতিটো প্রতিটো রাতি এবারে হাত এই পৃথিবী সাক্ষি আবেগে thank you
Thank you so much. জুনটুক জুনটুক মাতিবলৈ চেষ্টা কৰোঁ কিজানি ডাৱৰখিনি গুচি যায় এবাৰ চেষ্টা দি চাওঁ নহ'লে আৰু গিভ আপ কৰি দিম আমি
আজি মোক মই কুস্তিকেইটা এখন অকণমান দিবি
তন্ময়কো লাগে এই যে মানুহবিলাক তাতে সোমাই গৈছে চাউণ্ডৰ এইটোত অকণমান নামি দিবা নহ'লে চাউণ্ডটো ভাঙি গ'লে সেই এতিয়াই শেষ আৰু চৌখন অকণমান দেৰি গাওঁ আজি গাব মন গৈছে নেকি যিখিনি তাতে উঠি আছে চাউণ্ডৰ ষ্টেজৰ এই কনচাৰ্ট নামি দিয়া প্লিজ নহ'লে ভাঙি গ'লে শেষ গোটেই শেষ হৈ যাব শেষ আজি শেষ গাব নোৱাৰিম আৰু গতিকে অকণমান নামি দিয়া মানুহখিনিক অনুৰোধ জনাইছোঁ চাউণ্ডৰ ওচৰত যিখিনি আছে হা ভাঙি গ'লে শেষ আৰু গোটেই F E F sharp mane nuki
please welcome Kritika on stage. Kritika Sharma on stage. আপনাকে দেখিছে সাগে এবার আমার মনসর বেশি আর চিনাকি দিব না লাগে অলরেডি দেওয়া সবই জানা হয়েছে মই ভাবিছো বহু ধুনিয়া গাইছে হাত চাপড়ে আদরণীয় জানা আকৌ আমার ব্যান্ডৰ নতুন সদস্য মিস্টার লাহন লক্ষ্মী এখানে হাত চাপড়ে বজাই দিয়ক ডিব্ৰুগড়ৰ ল'ৰা আপোনাকে ওচৰৰ ল'ৰা I see you.
কেনে লাগিছে দুলিয়াজান? আৰু জানো দুলিয়াজান, আমাৰ বৰ জানোতে দুলিয়াজান, থেংক ইউ চ' মাছ ওৱান্স ম'ৰ। এইটোকে গাই থাকোঁ নহ'লে গোটেই ৰাতিটো। আঙা গকু মন মান আঙা গকু মন মান মানে মই তোমাক ভাল পাওঁ জানানে, ভাল আমাৰ মৰমৰ শিল্পী পাপন দাক আমি বসন্ত উৎসৱ উদযাপন সমিতিৰ তৰফৰ পৰা কিছু মৰম যাচিব বিচাৰিছোঁ, দুলিয়াজানবাসী ৰাইজৰ তৰফৰ পৰা কিছু মৰম যাচিব বিচাৰিছোঁ। আমি উদযাপন সমিতিৰ মুখ্য সমন্বয়ক দিব্যজ্যোতি বৰুৱা, মুখ্য সম্পাদক জয়ন্ত ভূঞা ডাঙৰ আৰু বিষয়ববীয়াসকলক আমাৰ মৰমৰ কণ্ঠশিল্পী পাপন দাক দুলিয়াজানবাসীৰ মৰম যাচিবৰ বাবে অনুৰোধ জনাইছোঁ। আমি দুলিয়াজানবাসীৰ হৈ আমাৰ মৰমৰ পাপন দাক মৰম যাচিব বিচাৰিছোঁ। আমাৰ বিষয়ববীয়াসকলক মই অনুৰোধ জনাইছোঁ। কাৰ্যকৰী সভাপতি মানিক গোস্বামী ডাঙৰীয়া আছে, মুখ্য সমন্বয়ক দিব্যজ্যোতি বৰুৱা, মুখ্য সম্পাদক জয়ন্ত ভূঞা আৰু বিষয়ববীয়াসকলে আমি মৰম যাচিব বিচাৰিছোঁ। আমি দুলিয়াজানবাসীৰ হৈ, সমগ্ৰ দুলিয়াজানবাসীৰ হৈ আমাৰ মৰমৰ কণ্ঠশিল্পী পাপন দাক আমি মৰম যাচিছোঁ। আমি আশা ৰাখিছোঁ পৰৱৰ্তী সময়তো, অনাগত দিনতো পাপন দাৰ গীতৰ অনুষ্ঠান আমি উপভোগ কৰিবলৈ সক্ষম হ'ম। আৰু লগে লগে আমাৰ মাজত উপস্থিত থকা কৃতিকা শৰ্মাকো আমি দুলিয়াজানবাসীৰ তৰফৰ পৰা আমি মৰম যাচিব বিচাৰিছোঁ। আমি কৃতিকা শৰ্মাক সন্মুখলৈ আহিবৰ বাবে অনুৰোধ জনাইছোঁ। আমি দুলিয়াজানবাসীৰ হৈ কৃতিকা শৰ্মালৈও আন্তৰিক শুভেচ্ছা, মৰম যাচিব বিচাৰিছোঁ। আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বতৰে যথেষ্ট বিধি পথালি দিছে, তাৰপিছতো সহস্ৰাধিক শ্ৰোতাই আমাৰ মাজত আছে, আমি সকলোকে ধন্যবাদ জনাইছোঁ। আৰু পাপন দাক গীতৰ অনুষ্ঠান আগবঢ়াই লৈ যাবৰ বাবে অনুৰোধ জনাইছোঁ। কেইটামান গীত কেইটামান গাই লওঁ আগতে, নহ'লে বহু দেৰি আছে ন।
না সুপহি জ্যোতি মনা মিলিব পাহি ময়না গুন্ধে মলে মলা ময়না সুপহি জ্যোতি ময়না মিলিব পাহি ময়না গুন্ধে মলে মলা যা গোটেইখন যে ভাঙি যাব লৈছে তাতে বুলি কৈছে, গতিকে সেইখন হ'লে আমাৰ শ্ব'টো বন্ধ কৰিব দিছে। আমি দুই মিনিট ৰ'ব লাগিব, এইখন ভাঙি যাব ওলাইছে, অকণমান আঁতৰাই দিব নেকি মানুহখিনি, নহ'লে আমাক গাব মানা কৈছে, ভাঙি যাব ওলাইছে দেই। এইটো মোক কিয় কৈছে, মই কিয় ক'ব লাগে? কমিটিক মই অনুৰোধ কৰিছোঁ তাতে ছিকিউৰিটি মানুহ বহাই দিয়ক তাতে প্লিজ, এইটো ভাঙি গ'লে আমাৰ চব চাউণ্ড বন্ধ হৈ যাব প্লিজ, আমি শ্ব' আগবঢ়াব নোৱাৰোঁ এনেকৈ। হ্যালো, এই যে সাউন্ড সিস্টেমটা আপনাদের ব্লক করে থাকছে, সাউন্ড সিস্টেমটা এই বক্সটা প্লিজ প্লিজ আঁতৰাই দিয়ক প্লিজ। হয় মই জানো, মই সাউণ্ড চিষ্টেমকেইটা আঁতৰাই দিয়ক। মানুহ আঁতৰিলে যদি আমি গাওঁ আৰু কি কয় সেইখিনি চাউণ্ডৰ পৰা প্লিজ দেই, অনুৰোধ জনাইছোঁ চবে। চাউণ্ড ছিষ্টেমৰ তলত থকা ব্যক্তিসকলক আমি আঁতৰি দিবৰ বাবে অনুৰোধ জনাইছোঁ। যেতিয়ালৈকে তাৰ পৰা মানুহখিনি আঁতৰি নিদিয়ে, যেতিয়ালৈকে তাৰ পৰা মানুহখিনি আঁতৰি নিদিয়ে আমাৰ প্ৰগ্ৰেম স্থগিত ৰাখিব। যেতিয়ালৈকে চাউণ্ড ছিষ্টেমৰ ওচৰৰ পৰা মানুহখিনি আঁতৰি নিদিয়ে তেতিয়ালৈকে আমাৰ অনুষ্ঠান স্থগিত ৰাখিব। চাউণ্ড ছিষ্টেমৰ মানুহখিনিক আমি আঁতৰি দিবৰ বাবে অনুৰোধ জনাইছোঁ।
sound system ho so ba jodi manukhini atoy nire amar program stage rakhibo মনসবা নামি গৈছে পাপনদা মনসবা নামি গৈছে পাপনদা ইতিমধ্যে না মনসবা নামি গৈছে যেতিয়া লকে ঠাইখিনি খালি নহয় তেতিয়া লকে প্রোগ্রাম স্থগিত রাখিব যেতিয়া লকে পাপনদা যেতিয়া লকে মানুখে আটোই নিদে তেতিয়া লকে প্রোগ্রাম স্থগিত রাখিব সেই ঠাইখিনিৰ পৰা যেতিয়ালৈকে মানুহখিনি নিদিয়ে পাপনদা ষ্টেজত নুঠে ইতিমধ্যে ভাল লাগিব Oh, my God.
এটা বাগিচা এবাৰ আমি ঘূৰি ফুৰোতে ইমান ধুনীয়া বাগিচাবোৰ দেখিছে তাই আগতে কৃতিক আগতে তিনিচুকীয়াত থাকিছিলে সৰুতে বোলে একদম সৰু থাকোঁতে গতিকে এবাৰ আহি পেলাই তাই ঘূৰি দেখি পেলাই গোটেই দিন বাগানবোৰ দেখিছে গতিকে বৰ ধুনীয়া এটা বাগিচাৰ ছোৱালী গীতটা তাইক গাবলৈ মই অনুৰোধ জনাইছোঁ শুনি চাওক ভাল পাব বৰ ধুনীয়া পুৰণা গীতটা গাব দিছোঁ ইমান ধুনীয়া কেতিয়াও গীতটো ক'তো গোৱাই নাই দুলিয়াজনে আজি যেনেকুৱা গাইছে দেই বাগানৰ ওচৰৰ কাৰণে চাগে বৰ ধুনীয়া হৈছে আচ্ছা মই বিহু গাব খুজিছিলোঁ কোনোবা এটা অনুৰোধ এটা আছে বুলি কৈছে গতিকে সেইটো গাই লওঁ তাৰপিছত বিহুলৈ গৈ আছোঁ
কে ভাবি নো কুয়া খের মন ভরি রং বারে বারে খাও মরি বলি আমার মে নিয়ম নবুঝে কি করি সিঙি যায় গাঁয়ে গাঁয়ে বাগরিছে আমার প্রেম কথা তোমাকে কব পড়ালাই কেহে বুকুত ব্যথা যদি নামি অহাবোর আগা হলে গুরে প্রতিখন মরমরে বাটত আমাকে কোনারে নাই আমার প্রেমর কথা তোমাকে কব পড়া নাই কেহে বুকুত ব্যথা তুমি নামি অহা মোর আকাশ হলে অপন সিঁচি দিয়া তুমি ভিন্নর দিন লাগে অর্থবিহীন তুমি জানো বোঝা Come on.
কেজি হোৱাৰে কেবেলি পোতে উৰে নিশামু খাই গালে চুৰা কৰিলে জানেও আজি এবাৰ শুনিবলৈ আমি তোমাৰ কথা বুকুৰ সিপাৰে Thank you. Wow. Make some noise, duliajan. Good day.
Thank you.
তের কেশে কারে কারে হায় রে কিসনে বাঁধে তের কেশে কারে কারে হায় রে কিসনে হ্যায় নজর লাগায় দেবর তো নজর লাগায় হে বৃন্দাবন ও হর সুখী দেবর তো নজর লাগায় বৃন্দাবন নজর লাগায় ধান বুনেছি সুরপদারে সুরপদারে ধান বুনেছি সীতা পাখুর খায় মরে হায় দাদা দিনকে দায় সুন্দর হার দোছে গড়ায় সুন্দর হার দোছে চাপৰি বজাই দিয়ক আমাৰ নতুন ঢুলীয়াৰ কাৰণে আকৌ এবাৰ লাচিত বৰুৱা মেক সাম নইজ ফৰ সুৰজ অন গিটাৰ হৃদয় অন প্ৰকাশনছ তন্ময় অন ড্ৰামছ Himanshu on bass guitar and the man Munu on the keys and Ableton aru ebar ami dhonnobad janabo kuisu Dibojyoti Borua Borua kor ase na janu but bor dhuniya enuka pandel enuka stage khub kom okomot hoy otike kostor karone teo ebar hat sapoi bojai dio আৰু গোটেই কমিটি ল'ৰাখিনি যিখিনি এইখিনি কৰিছে আপোনালোকৰ কাৰণে এইখন এই সন্ধিয়াটো আৰু শংকৰ ওচৰ হৈছে শংকৰ কাৰণে শংকৰ থেংক ইউ ডিব্ৰুগড় তেওঁ আমাক আছুফালৰ পৰা বৰ ধুনীয়া এখন শ্ব' পাতিছিলে এইখনো ধুনীয়া হৈছে থেংক ইউ ছ' মাছ আমাক অনাৰ কাৰণে আৰু ভাস্কৰ আছে ভাস্কৰ জ্যোতি তেওঁকো ধন্যবাদ ঢোলটো এতিয়া তৈয়াৰ হয় তাৰপিছত আমি বিহু নাছিল আৰু ইমান কষ্টত এনেকুৱা অৱস্থাত যে স্পীকাৰকেইটা ঢাকা আছে নেকি বলটো বাহিৰৰ পৰা চাউণ্ডটো কমি গৈছে চাগে ন বৰষুণৰ কাৰণে ন এবাৰ পলটোৰ কাৰণে হাত চাপৰি বজাই দিয়ক তেওঁ চাউণ্ড কৰি আছে এই কষ্টত ঠেলি হেঁচি মানুহে মাৰিছে তেওঁ তথাপিও চাউণ্ড কৰি আছে ধুনীয়া চাউণ্ড কৰিছে প্লাৱন
and Badsha, thank you so much on the management. Partho, obviously, Partho Gogoi. And our Topon light cruiser. Topon light cruiser, I guess, all right, but in লক্ষ্য কিটিকাকটো চিনাকি কৈ দিলোঁ মোৰ নাম ৰমেশ মোক মাতাৰ কাৰণে বৰ ধন্যবাদ আপোনালোকক জনাইছোঁ বাহিনীটো মোক গানত ধুনীয়াকৈ অকণমান ৰিভাৰ্ব দি যাওঁ এই উজনি নামনি Zaki Mario Oema Rena Sonia Bihu Bihu Lagi Sega Bihu Tia Hine O Boni দিন পাৰতে দহ সেজুতি হে
থাকি দিমে ওরো ফুল ফুলকা মুসারে ওরো ফুল ফুলকা মুসারে ওরো ফুল যদি হে ওই আমনি কয়ে ও বিল থাকি দিমে ওরো ফুল ফুলকা মুসারে ওই আমনি কয়ে যদি হে ওই আমনি কয়ে যদি হে ওই আমনি কয়ে go
popan o ai kon jani doi ai anin go pohagan o ai kon jani doi ai ase jodi popan o ai kon jani doi anin go pohagan o ai kon jani doi log homonia loe ai kon jani de dure logot morung dure log dolung dure log ab sokori o ai kon jani আমি আৰু বৰষুণৰ মাজে মাজে আজি নাচিছোঁ গাইছোঁ তথাপিও অবে বেলি বিহুতি ৰমকে জমকে নাহব বুলি না ফুল গুণে পালা হৈ ততে নাই ঐ গছ গছ ভাঙি জাগত চন্তা ঘৰি হানি মাজুৰি কিমান বাগে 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 চন্তা ঘৰি হানি মাজুৰি কিমান বাজতে নাচিবা নাচি নালাগিব নাচি নালাগিব বাগে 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 নাচি নালাগিব নাচি নালাগিব
বিৰ গৈছি নদী বিৰ কৰে পমিনে মৰা মৰি যাহিবি বিৰ কৰে ৰঙে ঐ হাবিৰ গৈছি নদী বিৰ কৰে পমিনে ভালকে ভাঙিলে তাৰে নাচে ভগিনী তাকে ঘূৰাতি নাচে বমিনী বকিলি উৰাতি নাচে ৰঙী নাচে বমিনী তাকৰি ঘূৰাতি বকিলি উৰাতি না হয়তো কিমান জোৰে হয় চাওঁ আজি এই মোক হয় বা তোক কিবা মাজতে বহুদিন নহয় এই মোক হয় বা তোক কিবা মাৰে বহুদিন নহয় বাপৰে বাপ কাঞ্চনটো বেয়া হৈ গৈছে দেই এই মোক কিবা তোক কিবা মাজতে বহুদিন নহয় দুলিয়াজন সঁচাই বৰ ধুনীয়া দেই কিন্তু দেই আমাক একে বিহুতে দুবাৰ মাতিব লাগে এনেকুৱা অডিয়েঞ্চলে এই মোক হয় বা তোক কিবা মাৰে বহুদিন নহয় চৰাই হোৱা হ'লে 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 এৰি গ'লোহেঁতেন এৰি গ'লোহেঁতেন যোৱাতে দুপাকি লৈ মাজি ওৱান লাষ্ট টাইম ভিজি ভিজি তহঁতৰ গা বেয়া হ'বৰ কাৰণে মোৰ বেয়া লাগিছে গতিকে আজি এটা তথাপিও মোৰ এখন নোহোৱাই ভাল আছিল মই ভিজি ভিজি গালো হয় ভিগি ভিগিৰা তুমি মোক এবাৰ ঢুক সিবাৰ মাৰে ভৰি নৈ মোক এবাৰ ঢুক সিবাৰ মাৰে ভৰি নৈ মোক
ভাই পাখি মহিমা মনে বনি নই সরাই হুয়া হলে সরাই হুয়া হলে ইমান পৰে গীতৰ মায়াৰে গোটেই দুলীয়াজান বাকী মায়াজাল কৰা আমাৰ মৰমৰ কণ্ঠশিল্পী অংগৰাগ পাপন মহন্তলৈ আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰতিকূল বতৰকো নেওচি ইমান পৰে ইমান ধুনীয়াকৈ শৃংখলাবদ্ধতাৰে সহযোগিতা আগবঢ়োৱা প্ৰতিগৰাকী বিহুপ্ৰেমী ৰাইজলৈ আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰতিকূল বতৰকো নেওচি ইমান পৰে শৃংখলাবদ্ধতাৰে অংগৰাগ পাপন মহন্তৰ অনুষ্ঠান উপভোগ কৰাৰ বাবে প্ৰতিগৰাকী বিহুপ্ৰেমী ৰাইজলৈ আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আন্তরিক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো। প্রতিকূল বতৰকো নেওচি ইমান পৰে আমাৰ সৈতে সহযোগিতা আগবঢ়োৱা প্ৰতিগৰাকী বিহুপ্ৰেমী ৰাইজলৈ আমি বসন্ত উৎসৱ উদযাপন সমিতিৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। আমাৰ মৰমৰ শিল্পী অংগৰাগ পাপন মহন্তলৈ আমি দুলীয়াজান স্বনিয়োজিত যুৱ সমাজৰ উদ্যোগত অনুষ্ঠিত হোৱা বসন্ত উৎসৱৰ উদযাপন সমিতিৰ তৰফৰ পৰা আমি কৃতজ্ঞতা জ্ঞাপন কৰিছো, ধন্যবাদ জ্ঞাপন কৰিছো। আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু অংগৰাগ পাপন মহন্তৰ এইখন মঞ্চতে পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোকে ধন্যবাদ জনাই এই বসন্ত উৎসৱৰ লগত জড়িত থকা প্ৰতিগৰাকী বিষয়ববীয়ালৈ আন্তৰিক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছো আৰু আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ এই অনুষ্ঠানটো বসন্ত উৎসৱৰ অফিচিয়েল পেজৰ পৰা লাইভ টেলিকাষ্ট হৈ আছিলে, সকলোৱে ফেচবুক পেজৰ যোগেদি চাব পাৰিব। আমি সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই বসন্ত উৎসৱৰ কাৰ্যসূচী সামৰণি মাৰিবৰ বাবে উদযাপন সমিতিৰ মানে সভাপতি কৰুণ জ্যোতি শইকীয়া ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ। ধন্যবাদ।